নমস্কাৰ জিআৰজি ব্লগ লৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো আত্মসহায়ক গোট এটাই কেনেকৈ নিজৰ উপাৰ্জন বৃদ্ধি কৰিব পাৰে আৰু আত্মসহায়ক গোটৰ যি উপাৰ্জন সেই উপাৰ্জন তেওঁলোকে কেনেকৈ গণনা কৰিব। এই সম্পৰ্কত আপোনালোকে বহুতে কমেন্ট কৰিছিল, গতিকে আজি ভিডিওটো প্ৰস্তুত কৰিছো সেই সকলৰ বাবে যিসকলে ইতিমধ্যে এটা আত্মসহায়ক গোট খুলি তেখেতসকলৰ উপাৰ্জন বৃদ্ধি কৰিব খোজে। অসমত এতিয়ালৈকে প্ৰায় 50,000ৰ ওপৰত আত্মসহায়ক গোট গঠন হৈছে। বাস্তৱত প্ৰতিটো আত্মসহায়ক গোটেই যে সক্ৰিয় হৈ আছে এনে নহয়। কিছুমান গোটে অবিৰতভাৱে কাম কৰি আছে, কিন্তু কিছুমান গোট বিশেষভাৱে অলপ দিন চলি নচলা হৈ গৈছে। গতিকে এনে হোৱাৰো কিছুমান নিশ্চয় কাৰণ আছে। সেই কাৰণসমূহ আমি পৰৱৰ্তী এটা ভিডিঅ'ত আলোচনা কৰিবলৈ চেষ্টা কৰিম। এতিয়া আজি ভিডিঅ'টোত আমি প্ৰথমতে চাওঁ এটা আত্মসহায়ক গোটে উপাৰ্জন কেনেকৈ কৰে। যিহেতু আমি সকলোৱে জানো যে আত্মসহায়ক গোট এটাই প্ৰথম অৱস্থাত তেখেতসকলৰ যি ন্যূনতম পুঁজি, তেখেতসকলৰ যি ন্যূনতম অৰিহণা, সেই অৰিহণাৰ দ্বাৰা তেখেতসকলৰ পুঁজিটো গঠন কৰে। পুঁজি গঠন হোৱাৰ লগে লগেই আত্মসহায়ক গোট এটাই তেওঁলোকৰ উপাৰ্জনৰ বাবে প্ৰথমটো খোজ আগবঢ়াই দিয়ে। এতিয়া প্ৰথম কথা হ'ল যে আয় আমি কেনেকৈ আহৰণ কৰোঁ, এজন ব্যক্তি বা এটা সংগঠনে কেনেকৈ আয় আহৰণ কৰিব পাৰে। এতিয়া আমি প্ৰথমতে চাওঁ আয় আহৰণ কৰাৰ দুটা পদ্ধতি আছে বা দুটা উপায় আছে, অৰ্থাৎ আমাৰ হাতলৈ দুই প্ৰকাৰে আয় আহিব পাৰে। প্ৰথমটো হ'ল ফেক্টৰ ইনকাম, যিটোক আমি কওঁ উপাদানৰ আয়, আৰু দ্বিতীয়টো হ'ল ট্ৰেন্সফাৰ পে'মেণ্ট অৰ্থাৎ হস্তান্তৰিত আয়। অৰ্থাৎ আয় আমাৰ হাতলৈ দুই প্ৰকাৰে আহিব। প্ৰথমতে আহিব ফেক্টৰ ইনকাম, অৰ্থাৎ আমি যদি কিবা এটা দ্ৰব্য উৎপাদন কৰোঁ, মানে আমি যিকোনো কাৰ্য কৰি বা উৎপাদন কৰি যেতিয়া আমি আয় আহৰণ কৰোঁ সেইটোক কয় ফেক্টৰ ইনকাম, মানে উপাদানৰ আয়। অৰ্থাৎ আমি কৰ্ম কৰি মানে সেই কৰ্মটোৰ বিনিময়ত উপাৰ্জন কৰিছোঁ। আৰু যদি আমি উপাৰ্জিত আয়খিনি আমাৰ আহিছে কিন্তু আমি কোনো ধৰণৰ কাম নকৰাকৈ আমালৈ আয় আহিছে, অৰ্থাৎ আমাক হয় কোনোবাই গিফ্ট দিছে অৰ্থাৎ উপহাৰ দিছে, নহয় আমাক কোনোবাই সাহাৰ্য দিছে। গতিকে সাহাৰ্য বা উপহাৰ হিচাপে আমি যদি পইচা পাওঁ তেতিয়াহ'লে সেইটোক কোৱা হয় হস্তান্তৰিত আয়। এতিয়া আত্মসহায়ক গোট এটাই এই দুইটা প্ৰকাৰেৰে কিন্তু উপাৰ্জন কৰে। প্ৰথম তেওঁলোকে কেনেকৈ উপাৰ্জন কৰে চাওক। প্ৰথমেই আত্মসহায়ক গোট এটাই উপাৰ্জন কৰে হস্তান্তৰিত আয়ৰ জৰিয়তে। কেনেকৈ কৰে চাওক, যে যেতিয়া এটা গোট গঠন হয়, গোটটো গঠন হোৱাৰ লগে লগে গোটটোক SRLMৰ ফালৰ পৰা SRF দিয়া হয়, অৰ্থাৎ ষ্টাৰ্টিং ৰিভলভিং ফাণ্ড দিয়া হয়। এই SRFৰ পৰিমাণ 1500 টকাৰ পৰা আৰম্ভ হৈ 2500 টকাও হ'ব পাৰে। এতিয়া SHG গোটটোৰ যিখিনি প্ৰাথমিক প্ৰয়োজনীয়তা, অৰ্থাৎ যিখিনি বস্তু তেওঁলোকক লাগে সেই বস্তুখিনি ক্ৰয় কৰিবৰ বাবে তেওঁলোকক এই পইচাটো দিয়া হয়। গতিকে সেই পইচাটো কি হৈছে নন ৰিফাণ্ডেবল, অৰ্থাৎ ঘূৰাই দিব নালাগে। গতিকে সেইটো তেওঁলোকৰ প্ৰথম ইনকাম, যদিও সেইটো খৰচ কৰিবলৈ দিয়া হয়, কিন্তু প্ৰথম তেওঁলোকে ইনকাম কৰে সেই SRFৰ পৰা। নেক্সট পৰ্যায়ত যেতিয়া 3 মাহ হয়, SHGটো গঠন হোৱা 3 মাহ হয়, তেতিয়া কি হয় SHGটোক ৰিভলভিং ফাণ্ড দিয়া হয়, যিটো ফাণ্ড 15,000 টকাৰ ভিতৰত হয়। সেই 15,000 টকা কিন্তু SHGটোৱে কি কৰিব নালাগে, ঘূৰাই দিব নালাগে, সেইটো নন ৰিফাণ্ডেবল। গতিকে সেইখিনি পইচা কি হৈছে তেওঁলোকক সাহাৰ্য হিচাপে, মানে গোটটো আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত সহায় কৰা হৈছে SRLMৰ ফালৰ পৰা। এইটো চৰকাৰৰ এটা উদ্দেশ্য হয়, যিহেতু মহিলাসকলে এটা গোট আৰম্ভ কৰে, নিজৰ ন্যূনতম পুঁজিয়ে তেওঁলোকে গোটটো আৰম্ভ কৰে, কিন্তু সেই গোটটোত যদি পুঁজি তেওঁলোকৰ বৃদ্ধি হয় তেতিয়া কি হয়, তেওঁলোকে সেই পুঁজি ব্যৱহাৰ কৰি ইনভেষ্ট কৰিব পাৰিব, অৰ্থাৎ বিনিয়োগ কৰিব পাৰিব। আৰু সেইটো কাৰণে তেওঁলোকক প্ৰথমতে ৰিভলভিং ফাণ্ডটো দিয়া হয়। ৰিভলভিং ফাণ্ডটো তেওঁলোকৰ এটা ইনকাম হয়। গতিকে সেইকেইটা হ'ল কি ট্ৰেন্সফাৰ পে'মেণ্ট, মানে অনা উপাদানৰ আয়, যিকেইটা তেওঁলোকে কোনো কাৰ্য নকৰাকৈ গোটটো আৰম্ভ কৰাৰ বাবে তেওঁলোকক দিয়া হৈছে। এতিয়া সেইখিনিলৈকে ঠিকেই আছে। ইয়াৰ পাছত আৰু কি হয়, কেতিয়াবা চৰকাৰে বিভিন্ন ধৰণৰ আঁচনি গ্ৰহণ কৰে। এতিয়া যেনেকৈ মাজতে কনকলতা মহিলা সবলীকৰণ আঁচনি গ্ৰহণ কৰিছিলে, সেই আঁচনিৰ জৰিয়তে কি হৈছিলে, গোটবিলাকক 50,000কৈ এটা টকা দিয়া হৈছিলে, যিটো টকাও তেওঁলোকে কি হৈছে ঘূৰাই দিবলগীয়া হোৱা নাছিলে। এনেদৰে গোট এটাৰ বাবে যিখিনি পইচা আহে সেই পইচাখিনিয়ে হ'ল অনা উপাদানৰ আয় বা হস্তান্তৰিত আয়। এই হস্তান্তৰিত আয়খিনি কিন্তু SHG এটাৰ উপাৰ্জনেই হয়, যদিও তেওঁলোকে কোনো কাৰ্য কৰি বা কোনো ধৰণৰ উৎপাদন কৰি উপাৰ্জন কৰা নাই। এনেধৰণৰ বিভিন্ন আয় এটা গোটলৈ আহিব পাৰে। ইয়াৰ পাছত আহিলে গোটটোৱে যদি প্ৰডাক্টিভ কাম কিবা কিবি কৰে তেতিয়াহ'লে কি হ'ব, গোটটোলৈ উপাৰ্জন আহিব। এতিয়া চাওক, সেই প্ৰডাক্টিভ কামবিলাকৰ ভিতৰত প্ৰথম কিন্তু গোট এটাই উপাৰ্জন কৰাৰ প্ৰথম ষ্টেপটোৱে হৈছে ঋণ দিয়া। এতিয়া যদি প্ৰথম গোটটোৱে তেওঁলোকৰ গোটৰ যিসকল সদস্য আছে, মানে আভ্যন্তৰীণ যিটো ঋণ ব্যৱস্থা আছে,
সেই আভ্যন্তৰীণ ঋণ ব্যৱস্থাৰ জৰিয়তে গোটৰ সদস্যসকলক যেতিয়া ঋণ দিয়ে সেই ঋণৰ পৰা কি হয় গোটটোলৈ উপাৰ্জন আহে এতিয়া চাওক যেহেতু আভ্যন্তৰীণভাৱে ঋণ দিলে কি হয় গোটটোৰ সদস্যগৰাকীয়ে এটকাকৈ সুদ দিব লাগে সেই এটকা পইচাটো কি হৈছে গোটটোলৈ অহা আয় গোটটোৱে হেতু কি কৰিছে ঋণ দি পেলাই তেওঁলোকে উপাৰ্জন কৰিছে গতিকে এটা গোটে প্ৰথম পৰ্যায়ত উপাৰ্জনৰ প্ৰথম খোজটো হৈছে কি গোটটোৰ তেওঁলোকে দিয়া ঋণ ব্যৱস্থা গতিকে যিমানে এটা গোটে ঋণ দিব সিমানে কি হৈছে গোটটোৰ উপাৰ্জন বৃদ্ধি হ'ব গতিকে আপোনালোকে প্ৰথমতে এই ষ্টেপটো গ্ৰহণ কৰিব যাতে আপোনালোকে লোন কিমান দিব পাৰিছে আভ্যন্তৰীণভাৱে আপোনালোকে লোন দিয়ক আৰু লোন দিয়াৰ লগে যিমানে বেছিকৈ দিব সিমানে কি হ'ব আপোনালোকৰ ইনকাম হ'ব দ্বিতীয় উপায়টো হ'ল SHGটোৱে তেওঁলোকৰ যি পুঁজি গোট খাইছে সেই পুঁজি তেওঁলোকে বিনিয়োগ কৰিব লাগিব অৰ্থাৎ ইনভেষ্ট কৰিব ইনভেষ্ট কৰাৰ কথা অহাৰ লগে লগে মহিলাসকলৰ মনলৈ এই প্ৰশ্নটো আহিব যে আমি কি কৰিম গতিকে তেওঁলোকে প্ৰথমতে তেওঁলোকৰ যিটো অঞ্চলত তেওঁলোকৰ SHGটো আছে বা তেওঁলোক য'ত বাস কৰি আছে সেই ঠাইখনত প্ৰথম তেওঁলোকে চাব লাগে কি অভাৱ আছে প্ৰথম কথা হ'ল অভাৱ কি সেই কথাটো আমি আৱিষ্কাৰ কৰি ল'ব লাগিব আমাৰ আগতে এটা কথা কোৱা হয় যে অভাৱেই আৱিষ্কাৰৰ মূল গতিকে আমি প্ৰথমতে পৰ্যবেক্ষণ চলাব লাগিব যে আমাৰ অঞ্চলটোত কি নাই যিটো বস্তু নাই যদি আপুনি পাৰে সেই কামটো কৰিবলৈ চেষ্টা কৰক ধৰি ললোঁ আপোনাৰ অঞ্চলত কাপোৰ চিলোৱা ভাল দৰ্জি নাই তেতিয়াহ'লে আপোনালোকৰ SHG গোটটোত যদি কোনোবা মহিলা আছে যিসকলে ভালকৈ কাপোৰ চিলাব জানে তেতিয়াহ'লে আপোনালোকে এটা গোট গঠন কৰক মানে আপোনালোকৰ মাজতে আকৌ আপোনালোকে এটা প্ৰডিউচাৰ গোট গঠন কৰি সেই গোটটোৱে সেই কামটো কৰিবলৈ আৰম্ভ কৰক এতিয়া চাওক যদি আপোনালোকে 4গৰাকী মহিলা একেলগে লগ খাই তেনেকুৱা ধৰণৰ কাম কৰিব খোজে তেতিয়াহ'লে আপোনালোকে দেখিব আপোনালোকৰ অঞ্চলটোত আপোনালোকৰ দোকানখনৰ বাদে অন্য দোকানলৈ মানুহ যোৱা নাই বিভিন্ন ধৰণৰ আজিকালি ইউনিফৰ্মৰ কন্ট্ৰেক্ট লয় ছাত্ৰ ছাত্ৰীসকলক যেহেতু স্কুলৰ ইউনিফৰ্ম চিলাবলৈও আজিকালি কন্ট্ৰেক্ট দিয়ে গতিকে সেই অঞ্চলত সেইখিনি কৰিব পাৰি নেকি তেনেকুৱা ধৰণৰ ক'ৰবাত ধৰি লওক আপোনালোকে তাঁত বোৱা কিবাগৰাকীও আছে গতিকে আপোনালোকে তাঁত ববলৈ চেষ্টা কৰিব পাৰে সকলো লগ খাই তেতিয়া আপোনালোকৰ কি হ'ব সামূহিক পুঁজিটো বৃদ্ধি হ'ব গতিকে সামূহিক পুঁজি বৃদ্ধি কৰিবলৈ হ'লে আপোনালোকে এনেধৰণৰ উৎপাদনমুখী কামখিনি কৰিবই লাগিব কিন্তু সাধাৰণতে দেখা যায় যে আমাৰ SHG গোটবিলাকত বহুত বেছি আজিকালি ঋণ দিয়া হয় আৰু সকলোৱে ঋণ লৈ ব্যক্তিগতভাৱে কিবা এটা কৰাৰ কথা চিন্তা কৰে ব্যক্তিগতভাৱে কিছুমান কাম কৰিবই লাগিব যেহেতু আমি যদি এজনী গৰু ঘৰত পোহো বুলি ভাবোঁ তেতিয়াতো এজনী গৰু আনিবলৈ এগৰাকীয়ে কৰিব লাগিব কিন্তু ডাঙৰ এখন ফাৰ্ম হয়তো আপোনালোকে পটকৈ কৰিব নোৱাৰিব পাৰে ঠিক তেনেকৈ সৰু সৰু কিছুমান কাম আমি ব্যক্তিগতভাৱেও কৰিব পাৰোঁ কিন্তু সামূহিক পুঁজি বৃদ্ধি কৰিবলৈ হ'লে আমি সামূহিকভাৱে কিছুমান কাম কৰিবই লাগিব গতিকে SHG গোট এটাই তেওঁলোকৰ উপাৰ্জন বৃদ্ধি কৰিবলৈ হ'লে এনেকুৱা উৎপাদনমুখী কামখিনি কৰিবই লাগিব যেনেকৈ আজি অলপ দিনতে সকলো SHG গোটৰ সদস্য লগ খাই পেলাই জাতীয় পতাকা নিৰ্মাণ কৰিছিলে এতিয়া আমি দেখিছিলোঁ যে জাতীয় পতাকা নিৰ্মাণ কৰাৰ পাছত বহুতো SHG গোটে ভালে সংখ্যক উপাৰ্জন তেওঁলোকৰ বৃদ্ধি কৰিব পাৰিছে গতিকে তেনেকুৱা ধৰণৰ যিবিলাক ষ্টেপ হয় সেই ষ্টেপখিনি গ্ৰহণ কৰিলেহে আপোনালোকৰ উপাৰ্জন বৃদ্ধি হ'ব গতিকে SHG গোটৰ সদস্যসকলে নতুন বিভিন্ন ধৰণৰ আজিকালি ব্যৱসায় আহিছে বিভিন্ন ধৰণৰ ব্যৱসায় আপোনালোকে কৰিব পাৰে যিহেতু অনলাইন ব্যৱসায়ো ইতিমধ্যে আৰম্ভ কৰিছে বহুতো SHG গোটে গতিকে আপোনালোকে এনেকৈ ব্যৱসায় আৰম্ভ কৰি উপাৰ্জন বৃদ্ধি কৰিব পাৰে এতিয়া এই উপাৰ্জন যে আপোনালোকৰ বৃদ্ধি হৈছে সেই উপাৰ্জিত আয়ৰ আপোনালোকে হিচাপ কেনেকৈ উলিয়াব যিহেতু বিশেষভাৱে প্ৰথমেই আপোনালোকে যিহেতু SHG এটা আৰম্ভ কৰাৰ লগে লগে কেছবুক লিখে কেছবুকতেই আপোনালোকৰ উপাৰ্জনৰ কিমান হৈছে আৰু ব্যয় কিমান হৈছে সেইখিনি আপোনালোকৰ হিচাপ থাকেই গতিকে মাহটোত আপোনালোকে কিমান টকা ঋণৰ পৰা সুদ হিচাপে পালে সেই সুদ হিচাপে পোৱা টকাটো কি হৈছে আপোনাৰ উপাৰ্জন গতিকে আপুনি উপাৰ্জনৰ বাবে এখন নিৰ্দিষ্ট বহি বনাই ল'ব পাৰে যে আমি ধৰি ল'লোঁ এতিয়া ছেপ্টেম্বৰ মাহত আপোনালোকৰ ঋণৰ পৰা কিমান টকা আহিলে সেই কথাটো আপোনালোকে এটা ফালে লিখি ল'লে যে ঋণৰ পৰা আমি ইমানখিনি টকা উপাৰ্জন কৰিলোঁ এতিয়া ইয়াৰ পাছত আপোনালোকে যদি কোনোবাই কিবা ব্যৱসায় কৰি যদি উপাৰ্জন কৰিছে তেতিয়াহ'লে সেই উপাৰ্জনখিনিও আপোনালোকে ষ্টেপ বাই ষ্টেপ লিখিব পাৰে কিন্তু ইয়াত এটা কথা আছে ব্যক্তিগতভাৱে এগৰাকী সদস্যই ঋণ লৈ যিটো উপাৰ্জন কৰিছে সেইটো কিন্তু সেই উপাৰ্জনটো কিন্তু ইয়াত সোমোৱাব নোৱাৰে সামূহিক যিটো উপাৰ্জন আপোনালোকৰ হ'ব সেই উপাৰ্জনটোহে কি হৈছে SHG গোটটোৰ উপাৰ্জন হ'ব যেহেতু SHG গোটটোৱে সামূহিকভাৱে উপাৰ্জন কৰিব পাৰে সেই উপাৰ্জনখিনিক আকৌ বিনিয়োগ কৰিব পাৰে তেনেকৈ ধৰণে SHG গোটটো আগবাঢ়ি গৈ থাকিব পাৰে আৰু ব্যক্তিগতভাৱেও আপোনালোকে আত্মনিৰ্ভৰশীল হোৱাৰ এটা পথ বিচাৰি ল'ব পাৰে গতিকে আপোনালোকে যদি গোট এটা গঠন কৰিছে তেতিয়াহ'লে গোটটো উপাৰ্জনমুখী হওক সেই উদ্দেশ্য আগত ৰাখি মই ভিডিঅ'টো
প্ৰস্তুত কৰিছোঁ। যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে কমেণ্ট কৰিব আৰু ভৱিষ্যতে এনেধৰণৰ ভিডিঅ' পাবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। আজিলৈ ইমানেই, ধন্যবাদ।